গুড মৰ্ণিং সকলোকে, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভাইটিও আহিছে, সেইকাৰণে মৰ্ণিং মৰ্ণিং সি আজি জাল মাৰিছে। কোনেও উঠাব নোৱাৰে কিন্তু দেই, ঘৰৰ ডাঙৰ মাছ, সি আহিলেহে খাবলৈ পাওঁ আৰু। সেইটো কাৰণে আজি ডাঙৰ মাছ এটা মাৰিলে। আজি ময়ো এফালে যাবলৈ আছে, তাকে কামখিনি সোনকালে সোনকালে কৰি লওঁ, ভাত পানীকেইটা বনাই লওঁ। আৰু এইফালে ইভিনিং হ'ল, ময়ো যাবলৈ ওলালোঁ। এইফালে মোৰ বেগ, ডাঙৰ বেগ এটা পেকিং কৰি নিছোঁ দেই, কিমান দিনৰ কাৰণে গৈছোঁ ঠিক নাই, অকলে যোৱা নাই বাৰু, আৰু বহুতে গৈছে। এইফালে চবেই আহি পালে আৰু ষ্টেচনত, পাপাহঁতে থ'বলৈ আহিছে, চবেই বহুত ফূৰ্তি, সেইটো কাৰণে আমি ফূৰ্তি ফূৰ্তি গৈছোঁ আৰু। ক'তনো যাওঁ দেখাম, আপোনালোকে চাই থাকক। এইফালে মাহঁতো আহিছে থ'বলৈ, চবেই বাই বাই দিছে। ফাইনেলি আমি যোৱা ট্ৰেইনখনো আহি পালে আৰু ঠিক আছে বাৰু, আমি ট্ৰেইনত উঠি লওঁ, তাৰপিছত দেখাই থাকিম। এফালে আকৌ আমাৰ ট্ৰেইনতো উৎপাত নগৈছে, ইটো ছিটৰ পৰা সিটো ছিট খালী থাকে, তাতে যাওঁ। এইফালে ভণ্টি ফাইনেলি আহি নামিলোঁ ট্ৰেইনৰ পৰা, এতিয়া যাম বাছত, ইমান জাৰ্ণি। ফাইনেলি আহি পালোঁ, কিন্তু ক'ত আহিছোঁ নেক্সট ব্লগত জনাই আছোঁ। টেক কেয়াৰ, বাই বাই।